Namaskar, afternoon express le swagatam aru studio ma papori prathamate eta breaking news Congressor punar mukhya maghat hegre Congressor ajjon ko bidhayak padatya korbo Congress er BJP jogdan korbo bidhayak keijon e dabi BJP bidhayak Prashanta Fukonor bidhayak keijonor nam Prashanta Fukon ei muhurto leke kua nai kintu ei muhurtot eta breaking news ami janaisu je Congressor punar mukhya maghat aru jehetu bidhayak Prashanta Fukon ei kotha ullekh korese ei muhurto leke tatto sahokare kono kotha aha nai hegre Congressor ajjon bidhayak e পদত্যাগ করব কংগ্রেসের বিজেপি যোগদান করব বিধায়ক কেজনে আর এই দাবি করেছে বিধায়ক প্রশান্ত ফুকনে বিজেপি বিধায়ক প্রশান্ত ফুকনে কিন্তু প্রশান্ত ফুকনে কোনো ধরনের নাম নাই লওয়া তেও উল্লেখ করেছে পুনৰবাৰ কব বিচাৰিম যে কংগ্রেসৰ পুনৰ মুখ্যমা ঘাট আৰু ভূপেন বৰাৰ ফালে ঠিক তেনে ধৰণে যেটো বহুতখিনি কথা ইতিমধ্যে প্ৰশান্ত ফুকনে কৈছে আমি আগ্ৰহম কি কি কৈছিল কিন্তু ভূপেন বৰা নিজৰ গৰালটো ভাল কৰক এনে ধৰণৰ কিছু কথা উল্লেখ কৰিছিল না এটো সক এটো সঁচা কথা এটা কথাত কবলৈ গলে বলে গাত নাই সাল বাকলি মট খাই তিন টেকেলি নিজৰে অৱস্থা নাই আজি তেওঁলোকে এটা বিজেপিৰ এগেইনষ্টত তেওঁলোকে কৈ তেওঁলোকে আজি বিজেপি এগেইনষ্টত যাবৰ কাৰণে বিজেপি সমষ্টিলৈ যাবলৈ গৌৰৱ যাত্ৰা কৰিবলৈ লৈছে সব কথা এটা প্ৰাসংগিকতা থাকে এই প্ৰাসংগিকতা নথকাকৈ যিকোনো কাম আৰম্ভ কৰিলে এনে অৱস্থা হয় আজি আমি ভূপেন বৰা ডাঙৰীয়াক কৈছোঁ যে আপুনি এই গোটেই কথাবিলাক বাদ দিয়ক এতিয়া আপোনালোকে তাৰ মাজতে চাওক অহা কেইদিনমানৰ ভিতৰত আপোনালোকৰ আঠজন এম এল এ কংগ্ৰেছ ত্যাগ কৰি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব নজনেই আছিলে কিন্তু এজনৰ একমডেশ্যনৰ জেগা নাইকিয়া হোৱাৰ কাৰণে আমি আঠজন একদম চিয়'ৰ কৈছোঁ অতি সোনকালে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব সেইখিনিক ধৰি ৰখা আপুনি ব্যৱস্থা কৰক আৰু ভূপেন বৰা ডাঙৰ ভাৰতীয় জনতা পাৰ্টীৰ এগেইনষ্টত যি গৌৰৱ যাত্ৰা সেইবোৰ চিন্তা চৰ্চা দূৰ কৰি থৈ তেওঁলোকৰ গঁৰালৰ পৰা ওলাই যাব খোজা ব্যৱস্থাটোকে ধৰি ৰাখক গঁৰালটো বন্ধ কৰক নহ'লে কিন্তু আঠতকৈও আৰু বাঢ়িও যাব পাৰে আৰু এইফালে গৌৰৱ যাত্ৰা কৰি থাকোঁতে আগফালে বোলে মাৰুডাং পিছফালে ধুমাং বাং এইফালে কংগ্ৰেছ বিজেপিৰ এগেইনষ্টত তেওঁ চিঞৰ বাখৰ কৰি থাকোঁতে পিছফালে দি আহি পেলাই তেওঁলোকৰ বিধায়ক যদি বিজেপিত জইন কৰে তেতিয়াহ'লে ইতিহাসত তেওঁ নাম থাকি যাব কংগ্ৰেছৰ ইতিহাসত ভূপেন বৰাৰ সভাপতিত্বৰ দিনত কিমান মানুহ আহি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিলে এইটো তেওঁ ইতিহাস হৈ থাকিব